আপুনি ডাইৰেক্ট তেতিয়াহ'লে গুচি যাওক বুজিছে নাই বিপুৰীয়া হৈ ডাইৰেক্ট গুচি যাওক বিপুৰীয়া গুচি যাওক ডাইৰেক্ট অঁ সেই ব'লক আপুনি ব'লক আমি পাই যাম পটককৈ কিমান হ'ব লাগে টিককৈ পামগৈ দেখিয়ে আছোঁ তোমাক গৈ থাকা ইয়াৰ পৰা হেৰি তালে আমাৰ ভৰ্তি হৈ আহিছে এইখনে চাগে মই তাত পাইছিলোঁ নেকি টেনশ্যন দাদা নেক্সট কেতিয়া যাব 10টা ইয়াৰ পৰা 10টা বজাত যাব এতিয়া গৈ আকৌ এখন নাপাওঁগৈ এই পইচা 200 টকা লওক এই সেই পালে আমাক থৈ আহকগৈ ইয়াৰ পৰা কেনেকৈ যাবি কি নাওখন ওপৰতে যাব নেকি নহয় যদি অকল এইটো শিপাটো হোৱা হ'লে সেইফালে 200 টকা দি আমি পাৰ হৈ পটককৈ অকণমান পাৰ কৰি দিলে আমি বালি চালি গুচি গ'লোঁ আকৌ ইফালে পানীকণ 1200 টকা বুলি হেৰিত আকৌ 9:15 না চাহপানী খাই ল'ম ব'লক চাহ খাওঁগৈ তো আমি একচুৱেলি আহি পাওঁতে দেৰি হৈ গ'ল আমাৰ দুখন ফ্ৰেম মিছ হৈ গ'ল দুখন মিছ হ'ল তো তাৰপাছত আমি এতিয়া টাইম হৈছে 9:15 10টা বজাত নেক্সটখন যাব কিন্তু আমি 9:30 যিখন আমি তাত নিমাতী ঘাটত কমলাবাৰী ঘাটত যিখন আমি টিকেট অনলাইন কৰি থৈছিলোঁ সেইখন মিছ হৈ গ'ল তো আমি ডিচাইড কৰিলোঁ যে আমি এতিয়া 10টা বজাতে যাম সেইটো কাৰণে আমি এতিয়া চাহ খাম লাল চাহ তো নেক্সট ফেৰীখন আছে তাত 11:30 মে বি কমলাবাৰী ঘাটত যদি আমি 10টা বজাত কাৰেক্টলি আমি ইয়াতে 10 মিনিট লাগে তো খুব বেছি 10:20 যদি আমি হেপাৰ পাই যাওঁ তেতিয়াহ'লে অবভিয়াছলি আমি 11:30 আমি এখন পাই যাম ইনফৰ্মেশ্যন টাইম তো আজি আমি গৈ আছোঁ কাজিৰঙা গৈ আছোঁ ন কাজিৰঙা ৱাইল্ড উডছ য'ত আমি কেম্পিং কৰিম আমি ইয়াৰ পৰা অৰুণাচলৰ পৰা আমি গৈ আছোঁ আমাৰ বছ আৰু আমাৰ বেদদা আৰু মই তো তিনিটা মানুহ গৈ আছোঁ আমি দুখন বাইক বছৰ থাণ্ডাৰবাৰ্ড আৰু বেদদাৰ ক্লাছিক 350 পালেজি ট্ৰেইন হাতলৈকে ৰখি আছে হ'ল পালেজি এদাই হোৱাই নাই আজিকালি ধুনীয়া কৰি দিলে বহুত এই বেগটোৱে মোক অৱস্থা বেয়া কৰি দিছে এইখন বহুত যোনখন ডাবল ফেৰী হয় এখন নহয় এখন ছিংগল ফেৰী হয় তুমি এতিয়া পাই গ'ল মাজুলী তো ইয়াৰ পৰা 40 to 45 মিনিটছ লাগিব আমি যিমান পাৰোঁ সোনকালে ক্ৰছ কৰিব ট্ৰাই কৰিম বিকজ ইটছ টাইম 7:30 ৰাইট নাও 7:20 চ' আমি এইখন মিছ কৰিব নোৱাৰোঁ মানে এতিয়া হয় পাবগৈ লাগিব ছাৰ কি কৰি আছে ব'লক
It's 11:15 now. কমলাবাৰী ঘাট পাইছোঁহি, টাইমত পাইছোঁহি, বাইক উঠাই আছে, ডাইৰেক্ট গুচি যাওক। মোৰ অলপ অলপ ভোক লাগিছে আৰু তো ইয়াৰ পৰা পাওঁতে মেবি 1.5 to 2 ঘণ্টা লাগিব, তাৰপিছতহে ৰেষ্ট লোৱা হ'ব। জলদি জলদি ওলাব লাগে। বেলেগ এটা ৰাস্তাতে উলিয়াই দিলে। তো আমি এতিয়া নেমালী ঘাট পাই গ'লোঁ। ইটছ 12:40 নাও, অলমষ্ট 1 hour লাগিলে, 11:30 ষ্টাৰ্ট হৈছিলে। তো 50 মিনিটছত পাই গ'লোঁ। তো আমি যোৰহাট যাওঁ এতিয়া। যোৰহাটত তাত অলপমান ব্ৰেক লোৱা হ'ব, তাৰপিছত আমি চিধা বাইক থৈ তাৰ পৰা গাড়ী যোৱা হ'ব। তো লেটছ গো। দাদা দাদা অঁ সিফালে যাব লাগে। পাইতো আৰাম লাগিছে অকণমান। বহুত আমাৰ তো এতিয়া আছে 2:54, তো অলমষ্ট 3 o'clock right now। তো আমি ইয়াৰ পৰা যোৰহাটৰ পৰা ওলাইছোঁ জাষ্ট। বাকীখিনি গ'ল চাগে পাৰ হৈ, বাকীখিনি পাৰ হৈ গ'ল। তো আমি ইয়াৰ পৰা 3 to 3.5 hours মান লাগিব এৰাউণ্ড। তো বছ আৰাম কৰি শুই শুই গৈ থাকিম আৰু এতিয়া তাত গৈ পাইহে সাৰ পাম আৰু বহুত ভাগৰ লাগিছে। साउंड को दीजिए ना। तुम सोचते जज्बाती सोचे समझा के मोहब्बत की है राह क्या पल में हम। ओके यस ৰামকৃষ্ণ হোটেল লগ কৰি দিয়ক। তো আমি এতিয়া বোকাখাট পাইছোঁহি। ইয়াৰ পুৰি বহুত ফেমাছ ন। অলপ বোকাখাটৰ পুৰি আৰু পেৰা। পুৰি আৰু পেৰা। তো পুৰি আহি গ'ল, কলপাতত পুৰি দিছে। কেলৈ এইটো কলপাতত কেলৈ দিছে? বঢ়িয়া, খাই দিওঁ কেনেকুৱা লাগে চাই লওঁ। তো এতিয়া হৈছে 5:30 নহয়, 5:30 নহয় 5:03। তো আমি বোকাখাটৰ পৰা জাষ্ট ওলাইছোঁ এতিয়া। আৰু কিয়নো আন্ধাৰ হৈ গ'ল, তো ট্ৰাফিকো অলপ অলপ হ'ব, আৰু আমি বেছি স্পীড যাব নোৱাৰোঁ। স্পীড মিটাৰ লাগি গ'ল এইটো ৰাস্তাত, তো সেইটো কাৰণে বেছি স্পীড যাব নোৱাৰি, হাই স্পীড। তো সেইটো কাৰণে আমি এটা স্পীডত মেইনটেইন কৰি যাম। তো 1.5 hour লাগিব আৰু ইয়াৰ পৰা। তো আন্ধাৰ হ'লে ইয়াতে, তো বাকী আমাৰ যিমানবিলাক টীম আছিলে 2খন গাড়ী আমাক জইন কৰিলে। তো আমি তাত গৈহে চবকে লগ পাম। তো লেটছ গো। হালদিবাৰী বুঢ়িয়াই মন্দিৰ।
Yeah, we are Wildwoods Kaziranga. Wow. দাদা পালেহি ন বহুত দেৰি লগাই দিলে যে ফাইনেলি বহুত দেৰি লগাই দিলে যে আহি পাওঁতে উপায় নাই স্পীড ব্ৰেকাৰ মাজে মাজে আহিব লাগিব লগতে তোমাৰ হেৰিও আছে ত' ফাইনেলি আমি এতিয়া পাই গ'লোহি ৱাইল্ড ৰিজৰ্ট এতিয়া টাইম হৈছে 6টা পূৰা 6টা আমাৰ টেণ্টবিলাক সেই তাত আছে সেই তাত বনফায়াৰ হৈ আছে তাতে আমাৰ ওচৰে পাঁজৰে আছে কেমেৰাত দেখা নাই ত' চবেই চেক ইন কৰি আছে এতিয়া আইডি চাইডি দি আছে ভাগৰ লাগিছে বহুত ভাগৰ লাগিছে বেক পেইনটো আছে লগতে তো চবেই ডিচাইড কৰি আছে ৰাতিলৈ কি খোৱা হয় কি বনোৱা হয় বিকজ 10টা বজাৰ পৰা কাৰ্ফিউ আছে আকৌ সেইটো কাৰণে 9:30 মানে ৰেষ্টুৰেণ্টকেইটা বন্ধ হৈ যাব বেদৰা কিবা খাব নেকি নাই জাষ্ট চেকিং কৰি আছোঁ তোমাৰ নেটবিলাক অঁ ধুনীয়া দলং এখন আছে দেই পানী চানী নাই পানী থকা হ'লে মজা লাগিলে এইটো বঢ়িয়া দিছে গুলি দিছে এইটো গুলি লোক এট দিছ চবেই অকণমান ফ্ৰী হৈ লওক ধুনীয়াকৈ কথা পাতিম চবে গীটাৰ এখন লৈ আহা মজা আছিলে মই জানা মই এটা এচত আছিলে মোৰ মই তাক কৈছিলোঁ গীটাৰ এখন লৈ আহোঁ নেকি আজি গোটেই পাৰ্টিটো ইয়াতে হ'ব মানে আমি কোনটো লওঁ টেণ্ট তো আমি টেণ্ট চাই লওঁ ब्रीफिंग होगा शायद अभी सूरज और साथ में किसी को ले गया हम नहीं किया हम अभी जा रहे हैं रुक जाओ हम लोग एक साथ जाएगा बुझे जाना रुको मैं এটা কথা সবকে কৈ দিও হা এটা একদম ভালকে শুনি লবা যেহেতু পাৰ্টি কৰিম বুলি আহিছো বে পাৰ্টিয়ে কৰিম এইটো কি আছে বেয়া আছে নেকি নহয় স্যার এইটো বালিশটো মানে ই বনা নাই স্যার মই মানে হাৱা ভৰা নাই স্যার বতাহ বুজি পালো হাওটো কিটা হৈ যাব কাপোৰ এটো হ'বনে স্যার লাগিলে ক'ব আনি দিম আৰু আছে লাগিলে মানে লাগিবই হয় স্যার আনি দিম আৰু ইয়াতে থাকিম আৰু দুখন আনি দিম হয় স্যার এটো ফুলাই থোৱা আছে নেকি দিস ইজ আवर টেন্ট বহুত আছে চাৰিখন আছে আপোনাৰ নালাগিব তো চবে লাগেজ আনিলে আমি আনা নাই লাগেজটো আনি লওঁ ফ্ৰী হৈ লওঁ ধুনীয়াকৈ তাৰপিছত বহি নেক্সট কি কৰা হ'ব Let's think about it. ইয়াত কিন্তু পানী থকা হ'লে মজা লাগিলে কিন্তু চ' দিছ ইজ দ্য হোল মেইন ৰেষ্টুৰেণ্ট এতিয়া চবেই আমি জাষ্ট গৈ টেণ্টৰ আমাৰ বস্তুবিলাক থ'ম তাৰপিছত স্নেক্সৰ কাৰণে কিবা অৰ্ডাৰ দিছে চাগে তাৰপিছত পাৰ্টি বিগিন হ'ব আৰু এতিয়া কি কওঁ লাহে লাহে পাৰ্টি বিগিন হ'ব এতিয়া আৰু আমি এতিয়া টাইম হ'ল কিমান 8টা বাজিলে তো কেম্পত যাওঁ Say she shake it for the Instagram and a Twitter page on YouTube. She's a makeup artist. It's 10:20 right now at the night. আমি এতিয়ালৈকে লাঞ্চ ডিনাৰ কৰা নাই তো চবেই অকণমান এনজয় কৰি আছে চবেই এইবিলাক আমাৰ কেম্প পুৰা কেম্পিং আছে চব ছেট চবেই ফূৰ্তি কৰি আছে আমি মেবি ৰাতি বেছি দেৰি নকৰোঁ 12টা বজাৰ আগত চব খতম কৰি আমি খাই বৈ শুই যাম তো কালি ৰাতিপুৱা দেখা যাব কি কৰা হয় তো লেটছ এনজয় ইট বিকজ দিছ ইজ এ প্ৰাইভেট পাৰ্টি চ' উই কান ছে দ্য নিউজ Very good morning from Kaziranga. Look at that. पहले फ्रेश हो लो তাৰপিছত কথা পাতি ভাল লাগিব তো আই চ' দ্য অল দ্য প্লেচেছ কি আছে ইয়াতে চাবৰ কাৰণে
ফ্ৰেছ হোৱাটো বহুত ইম্পৰ্টেণ্ট হয়, তেতিয়ালৈকে মাতি নল'ব। This is a quick review the tent tour. This is the tent tour. যদি ঠাণ্ডা দিনত আহে ফটো এটা মাক নামাৰিবা নে কি? এখন কেনেকৈ লৈছোঁ দেখিছা নাই? গুড মৰ্ণিং তো যদি ঠাণ্ডা দিনত আহে ইয়াত আৰামত, যদি তলৰ চাৰ্ফেচটো ভাল হয় 1 2 3 টাইটকৈ 4টা হৈ যাব পাৰিব, ধুনীয়াকৈ 4টা টাইটকৈ হৈ যাব পাৰিব। আমি কালি বেদদা আৰু মই টেণ্ট মেট আছিলোঁ, মানে টোপনি যোৱাৰ পিছত গম নাপাওঁ, তথাপিও কিন্তু এই তলৰ বস্তুটো বহুত টান, একো নাই দিয়া ছাপৰ্ট, জাষ্ট ইমান পাতল বস্তু এটা দিছে। এইটো অকণমান ডাঠ হোৱা হ'লে শুই আৰু ভাল লাগিলেহেঁতেন, কিন্তু সেইটো কাৰণে কম। তো আমি এতিয়া জাষ্ট বস্তুবিলাক ওলাই গাড়ীত ভৰাই লওঁ, কাৰণ ইয়াত থোৱা একো মতলব নাই। ধুনীয়াকৈ গাড়ীত গৈ ধুনীয়াকৈ ছাইডত ভৰাই থৈ তাৰপিছত আমি ফটো চটো ক্লিক কৰিম এতিয়া দিনত ন। তেতিয়ালৈকে আমি বস্তুবিলাক ঠিক কৰি লওঁ, চবেই দেখক। তো আমি গাড়ীত বস্তুবিলাক থৈ লওঁগৈ এতিয়া। বছ এই গাড়ী চাবি দিয়ক, মূৰ বিষাইছে বোলে। চাহ দিছে খাই নেকি? অঁ পালোঁ। অ'কে, মানুহ চব উঠাই নাই। হৰ হৰ মহাদেৱ, জয় শিৱ শংকৰ। ব্ৰেকফাষ্ট মানে কি, ব্ৰেকফাষ্টৰ নামত চাহ একাপ দিছে, তো চাহটো খাই লওঁ। দিছ ইজ ফ্ৰম দ্য ফ্ৰণ্ট। দিছ ইজ এন এক্সট্ৰা দোকান, ইয়াতে আপুনি চব বস্তু চাহ তাহ এভৰিথিং আপুনি ইয়াতে বিচাৰি পাই যাব, কিন্তু এতিয়া বন্ধ। Oh, this is a tree house. ওপৰত গৈ দেখাম বাৰু। And this is the national highway. This is the Buda Pahar. Okay, good morning from Wailuj, Kaziranga. This is the tree house. On it. Actually very well decorated. Tree house সববিলাক জাগাৰে টেবল বেঞ্চ হওক, সববিলাক কালাৰ হওক, সব উডেন কালাৰ হয়, গোল্ডেন কালাৰ হয়। তো নট ভেৰি মাছ ভিউ ফ্ৰম হিয়াৰ, বাট একটা ডিচেণ্ট ধুনীয়া ভিউ পোৱা যায়। That's the campsite. All the camps over there. মানুহবিলাক সব ৰেডি হৈ আহিছে। So this is the breakfast time. Chai. Actually this is the chai point. Chai point. Chai. Good morning all of you. Good morning. Chai important. Yeah, obviously 100% di din. Thank you. Charge nahi bhai, no compromise. Sorry to say. This is the counter. And we are going to take the chai over here. Well placed. My camera. Chai. Exactly मक्का चाय যোনটো টেষ্ট সেইটো অহা নাই, কিন্তু ফিল তো এতিয়া আমাৰ প্লেনিং কি এতিয়ালৈকে গম নাপাওঁ, কাৰণ মানুহবিলাক শুই আছিলে, কিছুমান উঠিছেহে, চবেই চাহ তাহ খাই আছে। তো এতিয়া হৈছে 9:50। তো আমাৰ মে বি প্লেন আজি কাজিৰঙা মেইন গেটত এপাক সোমাব, চাগে সোমাবলৈ নোসোমাই নাজানো, বাট উইচ কি চবৰে প্লেনটো তেনেকুৱা হওক, বিকজ কাজিৰঙাৰ নিয়াৰ বাই থাকি এবাৰ কাজিৰঙাত সোমাই নগ'লে ভাল নহ'ব। আৰু ফ্ৰেংকলি বতাও, মই কাজিৰঙাত এতিয়া সোমাব বিচৰা নাই, বিকজ মোৰ প্লেনটো অলপ ডিফাৰেণ্ট আছে। সেইটো কাৰণে মই এবাৰে ভালকৈ এক্সপ্ল'ৰ কৰিব বিচাৰিছোঁ। তো আজি এনেই এপাক সোমাই মেলি কিবা কিবি কৰিবলৈ ভাল হয়, কিন্তু বেচিকলি ইমান কাজিৰঙাৰ ভিতৰত চাফাৰী টাফাৰী কৰা ইমান প্লেনিং নাই আজি, আৰু নহ'ব, বিকজ আজিয়ে ইটানগৰ অৰুণাচল আমি ঘূৰি যাব লাগিব, বিকজ আজি আমাৰ ইয়াৰ পৰা 3 hours, দেন যোৰহাটৰ পৰা হাফ এন আৱাৰ, দেন ফেৰী লৈ আকৌ ফেৰী লৈ, কুৱাইট হেক্টিক প্ৰচেছ আমাৰ কাৰণে। কিমান সময়ত আমি গাড়ী পাওঁ, বহুত উঠিলে নাই, চাবিটো মোৰ ওচৰতে আছে ন, তোমাক মাতি আছে, চাহটো খাই লওঁ।
আৰু কপ খাম অ'কে চাহ হৈ গ'ল আমি ফটো এটা মাৰি লওঁ বোলো তাৰপিছত চাম भातर लगे सब्जी तो माखा থাকে तो सब्जी तो खाली दे लागो और इखाने की है তো ব্ৰেকফাষ্ট ডান ফ্ৰী ৱাইফাই যাওঁ ওকে ফ্ৰী ৱাইফাই আছে এইখনৰ নাম হ'ল ৱাইল্ড উডছ কাজিৰঙা এথেনিক এণ্ড চাইনিজ ফুড নিয়াৰ বাই বুঢ়াপাহাৰ যদি গুৱাহাটীৰ ফালৰ পৰা আহে দেন বুঢ়াপাহাৰ পোৱাৰ আগে আগে আৰু যোৰহাট ফালৰ পৰা আহিলে গুৱাহাটী বুঢ়াপাহাৰটো পাৰ হয় চ' দিছ ইজ দ্য মেইন এণ্ট্ৰি এইটো এটা ট্ৰী হাউচ অথনি দেখাইছিলোঁ এইটো এটা ট্ৰী হাউচ এইখন এখন দোকান এইটো এটা এক্সট্ৰা হল দেন বেডমিণ্টন কোৰ্ট ৱাছৰুম কেম্প চাইট দ্যাটছ অল পুৰটো ভাল লাগিলে খাই হয়নে হেল্ল' এইটো হ'ল আমাৰ লেট কুলাৰ নেকি এই অশান্তি দি দিলে কথা পাতি আছো হেল্ল' বৰুৱা कुक थैंक यू सर थैंक यू बढ़िया खाना खिलाया आपने कैसे बना लेते हो इतना अच्छा खाना भाई थोड़ा बताओ इसमें क्या दिया था मटर में सुबह का ब्रेकफास्ट का सब्जी में ऐसा कुछ भी नहीं है पूरी तो मक्खन भाई मतलब क्या पूरी बनाया गजब गजब सादा सब्जी बनाई कोई सब्जी ऐसा कुछ नहीं कहाँ से हो आप ये लोकल ठीक है बढ़िया थैंक यू কেনেকুৱা লাগিলে বহুত ভাল লাগিলে আহি বহুত ধুনীয়া জেগা আশা কৰোঁ চবেই আহিব এনজয় কৰিব জেগাটো ভেৰি গুড এইটো আমাৰ ফটোগ্ৰাফাৰ হাউজ দ্য ফিলিং My knees are paining, my bum is paining, everything is paining. আমাৰ বছ प्लीज एक्सप्रेस सम लव्स अबाउट दिस प्लीज नहीं अच्छा लगा और हम लोग सोचता है कि ऐसे ही एवरी 6 मंथ हम लोग ऐसा कुछ पिकनिक प्लान करें ठीक है बट नंबर्स के साथ और एक्सीलेंट बहुत ज़्यादा एंजॉय किया आज तक ऐसा एंजॉय नहीं किया बहुत ज़्यादा पिकनिक किया बहुत ज़्यादा पार्टी किया बहुत सारा कंपनी में बट ये सबसे यादगार रहेगा थैंक यू ट्रस्ट मी गाइस दिस मैन इज वेरी एनर्जेटिक अगर आप इनके साथ रहोगे तो आप ऑटोमेटिकली फायर हो जाओगे मतलब दिस काइंड ऑफ चलो थैंक यू वेरी मच ओके यस सबतকৈ দেৰিলৈকে শুই আছে এজন মানুহ কিয় ইমান দেৰিলৈকে শুলা কোৱাচোন কালি ৰাতি বহুত দেৰিলৈকে থাকিলোঁ প্লাছ ইটছ বিন এ ৰিয়েলি অসম জাৰ্ণি এণ্ড উই হেভ ৰিয়েলি এনজয়ড এভৰিথিং আউট হিয়াৰ It's a full party, full enjoy. ফুল পাৰ্টি ফুল এনজয় Full happy. ফুল হেপী Full night. Yes, dancer boy. बहुत मजा লাগিল আৰু কি কওঁ আৰু পুষ্পাৰাজ ইয়বতে কেদেলা Hey, gole. অলপমান কিবা এটা এনজয় হ'ল ভাল লাগিলে হা তোমাক লগ পাই ভাল লাগিল জীৱান বহুত ভাল লাগিলে ইট ৱাজ অছম পাৰ্টি আমি বহুত ফূৰ্তি কৰিলোঁ আৰু এইটো এটা মেমৰেবল মোমেণ্টছ ভেৰি যোনটো আমি লাইফ টাইম মনত ৰাখিম বিৰাট ভাল লাগিছে আমি আশা কৰোঁ আগত জলদি আৰু আকৌ এনেকৈ এটা পাৰ্টি এটা কৰিম পুষ্পাৰাজ বৰুৱা কেনেকুৱা লাগিলে বঢ়িয়া লাগিলে চবেই আহিবা ইয়াত ভাল বঢ়িয়া শ্বৰ্ট এণ্ড চিম্পল ভেৰি গুড আমাৰ ৰাইজে ঝুলনা খেলি আছে যে গলু মলু চাপ কওক কেনেকুৱা লাগিলে আহি দাস ৰিমেন দাস বঢ়িয়া সঁচাকৈ বহুত ভাল লাগিলে আৰু এইটো স্পটত এইটো এম্বিয়েঞ্চত ক্লাছিক cars are lined up so it's time to say bye bye this Wildwoods guys bye पीछे को लोग कौन है bye see you soon bye see you soon bye
Girida, manager of Wildwoods, Kaziranga, right? So bye-bye. Thank you for the service. আহিব আৰু Definitely. Bye-bye. So, আমাৰ owner, right? মোৰ চিনিয়ৰ মানে এইটো কেতিয়াৰ পৰা আছে? এইটো লাষ্ট 3 months হৈছে ষ্টাৰ্ট কৰা। তো ভাল লাগিলে, বহুত ভাল লাগিলে। থেংক ইউ ফৰ দ্য অল ছাৰ্ভিচ। আৰু আপোনাৰ কিবা ক'ব লগা আছে নেকি মানে ফৰ দ্য ভিউৱাৰ্ছ, মানে ভিউৱাৰ্ছ নহয় মানে যোনবিলাকে আহিব বিচাৰে? কেম্পিংটো আমিতো জেনেৰেলি গ্ৰুপ ৱাইজ কৰি আছোঁ। বাকী ৰেষ্টুৰেণ্টখনটো আমাৰ ৰাতিপুৱা 8 পৰা 10টালৈকে খোলা থাকে, এনি টাইম আহিব পাৰে। ভাল এথেনিক খানা, চাইনিজ, ইণ্ডিয়ান, তন্দুৰ, তো চব ইয়াতে এভেইলেবল আছে। চ' ওৱান অফ দ্য বেষ্ট ক্ৰুজিনছ চাগে এইটো ৰাস্তাত চবেই পাব। Definitely. ফ্ৰম গুৱাহাটী টু যোৰহাট যদি কোনোবা ট্ৰেভেল কৰি আছে, চ' চবকে ৱেলকাম। Thank you for the service.